জয় গুরু শঙ্কর সর্বগুণ নায়কর যাকেই নাহিকেও পাম গুহারি চরণ শতকোটি বার এক করু প্রণাম বার এক করু প্রণাম মো সঞ্জীব গগৈ আজি আমি আছো নামটি অঞ্চলের আগশাৰী আধ্যাত্মিক অনুষ্ঠান ৰতনপুৰ সত্রত আর ৰতনপুৰ সত্রর অতি শ্রদ্ধার মূল আছে ডেকা গোসাই পরাগ গোস্বামীদেব আর আমি কিছু কথা পাতিম সত্রর বিষয়ে এই সত্রভাগী সৃষ্টি বা অতীত বর্তমান ভবিষ্যৎ সকল কথা আমি সাংঘিক কিছু কথা পাতিম আসুন আমি প্রথমে চিনাকি হোক গোস্বামীদেব আমার অনুষ্ঠানটি আপনার স্বাগতম জানাইছো। প্রথমতে আমার দর্শকসকলক আপনার পরিচয়টি আর সত্রর পরিচয়টি জানাই দিবস। প্রথমতে আদি গুরু পিতৃগুরুক স্মরণ করে এই সত্রর পরিচয় বা আমার পরিচয়টি বলে আগবাড়ি শ্রী কৃষ্ণায় দৈবকী নন্দনায় স্বনন্দ গোপকুমারায় গোবিন্দায় নমো নম নম পঙ্কজ মালিনে নম পঙ্কজ নেত্রায় নমস্তে পঙ্কজ ঘ্রায়ে বাসুদেব সুত কৃষ্ণ কংখ সানুর মর্দনম দৈব গৃহদানন্দ কৃষ্ণ বন্দে জগৎগুরু হরি রাম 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 মো কংগুরু দিবাসালং পঙ্গুলং হেতে গিরিম যত কৃপা তমহং বন্দে পরমানন্দ মাধব মাধব। আজি ইউটিউব চ্যানেল আহি পেলায় আমার শ্রী শ্রী রতনপুর সত্রর পরিচয় বা ইয়ার বৃত্তান্ত জানিবলৈ অহাত আমি আপনা হবক ইয়ার পরিচয় দিবলৈ আগবাড়িছো। শ্রী শ্রী রতনপুর সত্রর আমি বর্তমান ডেকা সত্রিয়া ডেকা উষা হিসাবেই এই সত্রখন বর্তমান চলাই থাকা হয়েছে। এই সত্রর বর্তমান অধিকার বা ডেকা উষা সকল আছে তেখেতসকলের অসুস্থতা বা এই বিষয়বস্তু নথকা উদ্দেশ্যে পিতৃ আজ্ঞা অনুসারী আমি সত্র চলাই থাকা হয়েছে আজি দিনলৈকে। আমার নাম শ্রী পরাগচন্দ্রদেব গোস্বামী, কিন্তু প্রখ্যাত নাম আমার রণগোসাই হিসাবে এই অঞ্চল স্বীকৃতি আছে। এটা আমার রতনপুর সত্রর পরিচয় মানে আমি জনাত বা পিতৃগুরুসকলে আমাক কৈ থৈ যোৱাত পূর্বতে সত্র আসলে মাজুলী সুবনখিনি নৈনাটিত, তারপরা পানির উপদ্রব বা অন্যান্য কিবা কারণত এই সত্র উজনিলে গুছি অহাত গুছি আহি প্রথম যোরহাট বরকলিয়া নামে ঠাইডোখর আছিল। তিনজন গোসাই আহিছিল, তিনজনে দুজন তাত থাকিলে, এজন তাত কিবা অসুবিধার নিমিত্তে নে কি এখিনি আমি ইমান জ্ঞাত নহয় উজনিলে আহি নাহরকটিয়া জয়পুরত সত্র স্থাপন করেছিল। সেই তাত মানর উপদ্রবত থাকিব নোৱাৰি তাত এই সত্রর যিখিনি সকলখিনি যাবতীয় বস্তু তার এটা কুঁয়াতে বিসর্জন দি সত্রর মূর্তিভাগত কান লৈ বা কণ্ঠ বান্ধি নামটি পুলত আসলে বলে আমি কোয়া শুনেছো বা কৈছিল পিতৃসকলে। তাতো কিবা পানী দুনিয়া অসুবিধার ক্ষেত্রত থাকিব নোৱাৰাত আমাৰ এই নামটি মৰাণকাৰী খণ্ডৰ এই স্থানডোখৰ ওখ ভেটি আছিল বুলি কোৱা হৈছিল আগতে, সেই স্থানতে স্থিতি হৈছিল। কিন্তু এই সত্ৰ যি স্থানত স্থিতি হৈছিল সেই স্থানৰ পৰাই 1976-75 চনত শ্রী শ্রী এই সত্রর সত্রাধিকার শ্রী শ্রী প্রেমচন্দ্রদেব গোস্বামীয়ে এই আমার এই স্থানডোখ তার স্থানান্তরিত হয়ে গেল। যাত এই সত্রর সত্রাধিকার প্রেমচন্দ্রদেব গোস্বামীর পিছত গিরিশচন্দ্রদেব গোস্বামী আছিল, গিরিশচন্দ্রদেব গোস্বামীর পিছত স্বর্গীয় বাপচন্দ্রদেব গোস্বামী আছিল, বাপচন্দ্রদেব পিছত
পদ্মনাথ দেৱ গোস্বামী আছিল আমি জ্ঞাত যিসকল সত্ৰাধিকাৰ তাৰপিছত আছিল শ্ৰী শ্ৰী মানিচন্দ্ৰ স্বৰ্গীয় শ্ৰী শ্ৰী মানিচন্দ্ৰ দেৱ গোস্বামী তেখেতৰ সত্ৰাধিকাৰ কালতে এই সত্ৰৰ জৰাজীৰ্ণ অৱস্থা হৈছিল জৰাজীৰ্ণ অৱস্থা মানে শিষ্যসকলক ৰক্ষা কৰিবলৈ কোনো গুৰু বা কোনো গোসাঁই নোলোৱাত আমাৰ পিতৃগুৰু হৰি অসুস্থতাত শিষ্যসকলে আমন্ত্ৰণ জনোৱাত আমি এই সত্ৰৰ ৰক্ষা কৰিম বুলি প্ৰথম ডিব্ৰুগড়ৰ নাহকতীয়াৰ বাহলৈ গুৰু নিমন্ত্ৰণ জনোৱাত আমি সেই স্থানলৈকে গুৰু হিচাপে এই সত্ৰৰ পৰা ওলাই গৈছিলোঁ ওলাই গৈ শিষ্যৰ ওচৰলৈ গুৰু যোৱাত গুৰুসকলে শিষ্যসকলে গুৰুক আমি কিন্তু শিষ্যত্ব গুৰু আসন ল'ম বুলি যোৱা নাছিলোঁ যে গৈছিলোঁ আমি এটা কাৰণতে যে গুৰু ৰতনপুৰ সত্ৰত জীয়াই আছে হে আমি জীৱিত আছোঁ তোমাৰ আপোনাৰভাৱে চিন্তা কৰিব নালাগে কিন্তু সেই কথা নহ'ল কিন্তু আমি সেই স্থানত গৈ পেলাই গুৰুৰে দায়িত্ব পালন কৰিবলগীয়া হ'ল হৈ পেলাই 1999 চনত সেই তেতিয়াৰ পৰাই আমি বৰ্তমান এই সত্ৰ আজিলৈকে চলাই আছোঁ চলাই থকাটো এই সত্ৰৰ ৰতনপুৰ সত্ৰ ৰতনপুৰ সত্ৰ মানে কি সুবৰ্ণ বস্তু থকা সোণ থকা সোণ থকা এতিয়া আমি কোনো কোনো লোকে কথা মতে শুনিছোঁ আমাৰ যোৰহাট বৰকলীয়া সত্ৰত আমাৰ এভাগ সত্ৰ আছে আমাৰ নামটিত এভাগ আছে ৰতনপুৰ সত্ৰ আৰু দুখমুখ কাৱৈমাৰীত এভাগ আছে ৰতনপুৰ সত্ৰ হিচাপে আমি সোৱণশিৰি নদীত দাঁতিত থকাৰ কাৰণে সুবৰ্ণ এখন ৰতনপুৰ বুলি কয় আৰু কোনো কোনোৱে কৈছিল যে ৰতনপুৰ সত্ৰত ৰুদ্ৰসিংহনে কোন ৰজাৰ দিনত বোলে সোণৰ আসন থকাৰ কাৰণেও ৰতনপুৰ সত্ৰ হৈছিল কৈছিলে কৈছিলে আমি এইটো শুনাহে এতিয়া আৰু এটা কথা মই আপোনাক সুধোঁ আপোনালোকৰ হিজবৰ্গ হিজবৰ্গটো প্ৰায় চাগে গোটেই অসমজুৰিয়ে আছে নহয় জানো হিজবৰ্গৰ অসমজুৰিয়ে বৰ্তমান আছে বুলি জ্ঞাত কিন্তু সকলো ঠাইলৈকে আমি যাব পৰা নাই আমি কিন্তু এইপিনে ডিব্ৰুগড়ৰ কাকপথাৰ মাইথাং চেঙেলি এইপিনে ডিগবৈ ডিগবৈ কি জেগা ৰখাইছিলে পাহৰিলোঁ বাৰু সেইখিনিলৈকে সীমা এইপিনে বোকা গুৱাহাটী এই কি বুলি কয় নাৰায়ঙী ষ্টেচনৰ ওচৰত এইপিনে বোকাখাট এইপিনে মেৰাপানী এইখিনি শিষ্যৰ লগত আমি শিষ্যৰ আমাৰ বৰ্তমান আছে কিন্তু লখিমপুৰ ধেমাজি আৰু নকাৰীটো শিষ্য আছে বুলি আমি জ্ঞাত কিন্তু সেইখিনি আমি বৰ্তমান তেওঁলোকৰ জেগালৈ যাব পৰা নাই এতিয়া আমি আৰু শৰাইত দেখি আছোঁ এই পুথিবাজিখিনিৰ বিষয়ে অলপমান কওকচোন কিমান দিনীয়া পুথিবাজি বা পুথিবাজি আমি জনাত আমি জানিব পাৰোঁ আমাৰ সিমান বয়স যদিও আমি ডেকা হাতীয়াৰ চলাই থকা হৈছে এইখিনি পুথি আমি জ্ঞাত নহয় কিন্তু পিতৃসকলে থৈ গৈছিলে পুথিখিনি আৰু আছে বৰ্তমান 55-60খনমান পুথি আছে পুথিখিনি জৰাজীৰ্ণ থকা কাৰণ হৈ থকা অৱস্থাত আমি আমাৰ বেলেখুদিয়া সত্ৰৰ সমীৰণ গোস্বামীয়ে এই সত্ৰ এইটো কি বুলি কয় কলাক্ষেত্ৰৰ সহযোগত এই পুথিখিনি আমাক আপ্যায়িত কৰি আনিলে আপ্যায়িত কৰি আনি দিয়াত আমি বস্তুখিনি পুৰণি সম্পদ বুলি ৰাখি থকা হৈছে এইভাগ এতিয়া পুথি বহুত যুগৰ দশম মই ভাগ বুলি কৈছোঁ কিন্তু হাঁচিপাত আমি এতিয়া বৰ্তমান তাত আখৰখিনি ধৰিব পৰা হোৱা নাই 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 সেইভাগ হ'ল কীৰ্তন বহুত যুগীয়া কীৰ্তন সেইকাৰণে সামৰি থোৱা হৈছে এতিয়া আৰু আৰু এটা কথা সোধোঁ আপোনাক মই যদি আপোনালোকৰ সত্ৰলৈ যদি কোনোবা ব্যক্তি আহিব বিচাৰে তেতিয়াহ'লে আপুনি কেনেধৰণে আহিবলৈ ক'ব ধৰি লওক মেইন জেগা হিচাপে আপুনি কেনেধৰণে ক'ব আমাৰ সত্ৰলৈ প্ৰধান পৰিচয় হ'ল নামটি ষ্টেচন নামটি ষ্টেচনৰ পশ্চিমফালে আমাৰ সত্ৰ এক মাইলেই হ'ব এক কিলোমিটাৰ এক কিলোমিটাৰ হ'ব এইখিনিলে এক কিলোমিটাৰ আহিলে আমাৰ সত্ৰ পায় সেইপিনে দীপচু হাইস্কুলৰ আগত চুন্দ্ৰালী বুলি
রাস্তা আছে এই সুন্দরালি হমাইলে কমে 2 কিলোমিটার আহিলে এই রতনপুর হত এটা আমি আৰু এটা কথা হলো আধ্যাত্মিক লাইনলে যাও বস্তুটো হত হত বলি কোৱা লগে লগে ইয়াত আপোনাৰ আধ্যাত্মিক লাইনৰটো বহুত কথা সোমাই থাকে গতিকে হিমানখিনি কথা পাতিবলৈ সম্ভৱ নহয় সম্ভৱ নহয় গতিকে রতনপুর হত এটা নতুন প্ৰজন্মৰ কাৰণে রতনপুর হত কি অৱদান দাঙি ৰৈছে এজনকে কি দিছে রতনপুর হতত আমি 20 বছৰ হতৰ ডেকা উখা হিচাপে চলাই এই হতৰ অতীজত কিছুমান বহুত পৌৰাণিক কৰ্ম আছিল মাহেকত তিনিখন ভাওনা হৈছিল বুলি কোৱা হৈছিল অংকীয়া নাট হৈছিল অইন নানা ৰকম গীত বাতো আছিল বাদ্যযন্ত্ৰ বজাইছিলে আমাৰ ককাই এই সত্ৰৰ বায়ন আছিল তাৰপিছত প্ৰেমচন্দ্ৰদেৱ গোস্বামীয়ে বায়নৰ দায়িত্ব লৈ কিছুমান কাম শিকাইছিল খোল বাদ্য কাম কিন্তু সেইখিনি আজি বহুত দিন আমাৰ সত্ৰত নাইকিয়া হৈ গৈছিল আমাৰ দিনত আমি ফুৰি চাকি সত্ৰ সত্ৰ মানে কি সত্ৰ হৈছে যি স্থানত অহৰ্নিশে ভগৱানৰ বা নাম গুণ ভকত বৈষ্ণৱ আহ্লাদ হৈ থাকে মই চমুৱাই কোৱা হৈছে সেই স্থানে সত্ৰ বুলি কয় আমি এতিয়া যিখিনি যি যুগ আহিল এই যুগত কিছুমান ধৰ্ম বা ভগৱানৰ অবিহনে কোনো ৰক্ষা কৰিব নোৱাৰে নোৱাৰাৰ কাৰণেই আৰু সেই শিক্ষা দীক্ষা হ'লেও কিন্তু ভক্তি নহ'লে বা সত্ৰীয়া বা ভগৱান ভাগৱত প্ৰেমিক বা ভকতৰ প্ৰেমিক বা ভকতৰ সং নল'লে তেওঁ কোনো কথা গম নাপায় যদি সত্ৰত সৎসং ল'বলৈ বা সত্ৰত পাব সত্ৰত আহিলে সৎ সৎ আলাপ আলোচনা হয় আৰু তাত সদায় অহৰহ তাৰমানে ভগৱানৰ গুণনাম পূজা পাতল আদি হৈ থাকে সত্ৰ আমাৰ সত্ৰ হৈছে আকৌ সেই কথাটোকে কওঁ আমাৰ সত্ৰ পুৰুষংগতি পুৰুষংগতি বৰবৰজনীয়ে আমাৰ ৰতনপুৰ সত্ৰ আৰু আমাৰ শংকৰৰ নাতিৰ পুৰুষোত্তম আজ্ঞাপৰ সত্ৰ সেইকাৰণে আমাৰ সকলোখিনি কৰ্ম শংকৰৰ কলাকৃষ্টি বা শংকৰ মাধৱ কলাকৃষ্টি দুজনৰ লগত আমাৰ সদায় এইটো সম্বন্ধতা আছে সেইকাৰণে সত্ৰলৈ আহিলে মানুহৰ যদি হৃদয়ংগম ভক্তি থাকে তেতিয়া যেনে তেনে আপোনাৰ সত্ৰলৈ আহি হৃদয়ংগম ভক্তি এটা গঢ়ি ল'ব পাৰিব এতিয়া নতুন প্ৰজন্ম সত্ৰৰ প্ৰতি আকৃষ্ট হয়নে নহয় নতুন প্ৰজন্ম সত্ৰৰ প্ৰতি আকৃষ্ট আছে আছে যদিও ভগৱানক ভাল পাব লাগিব নহয় লাগিব প্ৰেম ভাল মানে অকলে ভাল পোৱা ক্ষেত্ৰত এটাই ভাল পোৱা নহয় ভগৱানৰ প্ৰতি প্ৰেম প্ৰেম এতিয়া আমাৰ নতুন প্ৰজন্মসকলৰ প্ৰেম জাগি থোৱা নাই কাৰণ ভক্তিটো তাৰমানে হৃদয়ংগম কৰিব পৰা নাই তেওঁলোকৰ ৰজগুণ ভকতিত চলিছে সেইগুণে আমাৰ সত্ৰত আমি বৰ্তমান এতিয়াহে বাৰু আগত নোৱাৰিছিলোঁ ইমান শক্তি নাই নতুন প্ৰজন্মখিনি আমি নিজে গায়ন বায়ন আদি ব্যৱস্থা কৰিছোঁ হৰণ ভোজন দি পেলাই তেখেতসকলক তেওঁলোকক এই সত্ৰলৈ আগুৱাই আনিবলৈ চেষ্টা কৰিছোঁ পিছে যিমানখিনি পাৰিছোঁ হয়তো দেখিছোঁ তেওঁলোকে আগুৱাই আহিছে ভক্তি হৈছে দেখিব লাগিব তেওঁলোকক আমি দেখুৱাব লাগিব আমি দেখুৱালে তেওঁলোকে আগবাঢ়ি আহিব যদি আমিয়ে একো নেদেখুৱাই তেওঁলোকে ক'ৰ পৰা আগবাঢ়ি সেইকাৰণে নতুন প্ৰজন্মক দেখুৱাবলৈ তুমি বা আপোনাৰভাৱে আমি নিজে সকলোখিনি কৰিব লাগিব কৰিলেই নহ'ব আকৌ কথা ক'লেও নহ'ব কৈ দেখুৱাব পাৰিব লাগিব কৈ দেখুৱাব পাৰিব এতিয়া নামঘৰলৈ কেনেদৰে আহিব লাগিব চুৰিয়া চাদৰ চেলেং গামোচা পিন্ধিব লাগিব কিন্তু আমি নতুন প্ৰজন্মক ক'লেই নহ'ব নহয় আমি নিজে কি কৰিছোঁ সেই কথাটো চাব লাগিব নিজেই যদি আমি সদায় বিহুত আমাৰ নামঘৰবোৰত কি কি হয় বছৰেকত তিনিটা প্ৰধান কৰ্ম হয় শংকৰ পুৰুষৰ তিথি মাধৱ পুৰুষৰ তিথি কৃষ্ণৰ জন্মাষ্টমী সেইটোটা সেই তিনিটা মূল মূল দ্বিতীয়তে ৰাজসিক এখন নাম ৰাজহুৱা নাম ভাওনা কোনোবাই নাম পাতে এই চাৰিটা বস্তুলৈ যদি আমাৰ গঞা গাঁও প্ৰত্যেক গাঁৱৰ
পিতৃ-মাতৃ সকলে পুত্ৰ কন্যাসকলক যদি সেৱা শুশ্ৰূষা কৰিবলৈ ৰাজহুৱা সকাম বোলা তালৈ যাওঁ, শংকৰদেৱ তিথি পাতিছে বোলা তালৈ যাওঁ বা সেৱা কৰিব লাগে। বিহু তিনিটা, আজি বিহুত নামঘৰত সেৱা কৰিব লাগে, এই তিনিটা যে আমি আদৰ্শ দেখুৱাব পাৰোঁ তেতিয়া আপোনাৰ আপুনি সেই আদি উঠি অহা প্ৰজন্মত ভক্তি সৃষ্টি হ'ব। জয় গুরু শঙ্কর মর্ম গুণাকর যাকে নাহিকে উপাম তুহারি চরণ হতকুটি বারেক করুহি প্রণাম করুহি প্রণাম ও